আজি সত্যযুগে বাইদেউ ভৈনে উত্তমম কৈলাশৰ মহাদেৱে ধুলৰ জনম গুণ কৰি কৃষ্ণাই দিলে ব্ৰহ্মাহাতে ব্ৰহ্মাই কৰিলে গোটেই ঋষি নাৰদ ঋষি নাৰদে গুটি পাই সেই শ্ৰীকা সমবাদ ওলাই অন্তৰে আশীৰ্বাদ নমবিল তুমি পাৰি ঘৰে যি জানা কৰি আছাল মহাধৱে আহি ভৈলে চামৰ মাজে হাৰ বিশ্বকমাই কাটি আনি কাণত লগাই ল'লে ভাগ মৰা বাহুৰে পাই কৰিলে কথন মাটি ধৰাই লংকাৰ ৰাৱণ হেনু ফুলে ভিগাই গৰু সমুদায় কাগলী ৰাঙলী কাগলী কপিনী ৰাঙলী এই চাৰি গাই এই চাৰি গাই ভূৰত খাতে হ'ব গাওঁ কাকনি দুজনী ভৰি নাম জনম ধৰিলে কালি দোকানী আহি মূৰ্তি হৈ যায় নেপালে বাদ্য ধৰি বাদ্য কেনেকৈ পাই হিৰণ্যকে জপ আছে জপ কৰি সত্য যুগত আছিলে এটি বাহৰি গুহা সেই গুহাই বুজিছিলে ভেদ বাহমুহা সোমাই বোধে ঘূৰাই ঘূৰি মাটিকে চবালে বাৰুৱে বৰু নগৈ সাৰ চপাই দিলে একদিনা বুঢ়াই দা কোঠা কানে লৈ চাবলৈ গৈছিলে দেখিলে যে বেদ বাহ বুঢ়া হৈ আহিলে কাটি আনি শিহি বাহ ফালি চিৰি ৰ'দতে শুকালে ফালি চিৰি ৰ'দতে শুকালে লাহে লাহে হেৰি মাহৰ চাচি হেৰি মাৰি চাচিব লাগিলে আগে ডাঙৰ মধ্যে সৰু পিছে ঘূৰি শকত মাঝে